नमस्कार मैं ऋतुराज टाइम एटर दर्शक सकर यह मुहूर्त लिशा बिग ब्रेकिंग न्यूज मरियनी सीमान दिशय भेलित नगाय फलक आड़ दियार पाचतो आरक्षी प्रशासन यह पर्यत समय नोलाल अथवा सहस नहल फलक आतर कर तार मजते एट नतून खबर आसे खड़ी लुरीबी लोकक नगा अस्त्रधारी दुरबृत्त दिशा भाबुकी और कथमपि प्राण टाकि पलायन कर लोकजने लोकक अस्त्रधारी नगाय भाबुकी दिया परिलक्षित हैछे डांगर खबर यह मुहूर्त जानाइछो टाइम एटर दर्शक सकलक मरियनीर दिशय भेलित अस्त्रधारी नगार मुक्त विचरण और मरियनीर दिशय भेलित दुई श्रमिकक भाबुकी दिले अस्त्रधारी नगा दुरबृत्तय खड़ी लुरीबलै जोवार समयते कथमपि प्राण रक्षा करि पलायन करिछे दुई श्रमिके क्यनो दिशय भेलित अस्त्रधारी दुरबृत्तय दिछे भाबुकी অসম নাগালেণ্ড সীমান্তত তীব্র উত্তেজনা দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ অসম নাগালেণ্ড সীমান্তত থকা দিশয় ভেলিত এতিয়া নাগালেণ্ডৰ সংৰক্ষিত বনাঞ্চল বুলি ইতিমধ্যে সখনকৈ ফলক আৰিছিল কালিৰ দিনটো এই সন্দৰ্ভত বাতৰি সবিস্তাৰে সম্প্ৰচাৰ হৈছিল টাইমিটত কিন্তু তাৰ পাছতো আৰক্ষী প্ৰশাসনৰ এই পৰ্যন্ত সাহস নহল সেই ফলক আঁতৰ কৰিবলৈ আৰু ফলক আঁৰাৰ চৌব্বিছটা ঘণ্টা পাৰ নহওঁতেই দুগৰাকীকৈ শ্ৰমিকক অস্ত্ৰধাৰী নগা দুৰ্বৃত্তই ভাবুকি দিয়া পরিলক্ষিত হল আর কথমপি প্রাণ রক্ষা করে পলায়ন করিলে দুই শ্রমিকে তাক এটা প্রশ্ন উত্থাপন হয়েছে আর শেহতীয়াকৈ নাগালেণ্ড সীমান্তত তীব্র উত্তেজনা দেখলে পাওয়া গেছে কেনো নাগালেণ্ড সীমান্তত এক চুক্তি স্বাক্ষর হয়েছিল যে চুক্তিক লৈ এই চুক্তি স্বাক্ষর হওয়ার পাছতেই সীমান্তর পৰা নিরাপত্তা বাহিনী প্রত্যাহার করা হয়েছিল আর নিরাপত্তা বাহিনী প্রত্যাহার করার পাছতেই নাগালেণ্ডর একাংশ লোকে এতিয়া এই ঘটনাক সুবিধা হিসাবে ব্যবহার করা পরিলক্ষিত হয়েছে যার ফলশ্রুতিত দিশয় ভেলি সংরক্ষিত বনাঞ্চল নাগালেণ্ডর সংরক্ষিত বনাঞ্চল বলে ইতিমধ্যে দাবি উত্থাপন করে সখনক ফলক আড়ি দিছে বিভিন্ন স্থানত আর সখনক ফলক আড়ি দিয়ার পাছতেই বিভিন্ন ধরনের দল সংগঠনে এতিয়া এই ক্ষেত্র প্রশ্ন উত্থাপন করেছে সমগ্র বিষয়টির সন্দর্ভত প্রতিক্রিয়া ব্যক্ত করেছে কিন্তু এনে ধরনের ঘটনা সংঘটিত হওয়ার চব্বিশটা ঘন্টা পার নহল নগা অস্ত্রধারী দুর্বৃত্তয় দিশয় ভেলি বনাঞ্চলত খড়ি লুড়বলে যাওয়া দুগৰাকী শ্রমিকক হত্যার ভাবুকি দিছে আর কোনোমতে প্রাণ টাকি পলায়ন করেছে দুগৰাকীকৈ শ্রমিকে গম পোৱাৰ মতে সোণাপুৰ অঞ্চলৰ দুজন শ্ৰমিক যেতিয়া খৰি কাটিবলৈ বাগান পাহাৰলৈ গৈছিল দিশৈবিলি বনাঞ্চললৈ তেতিয়া নগা লোকসকলে ভয় ভাবুকি তেখেতলোকে ভাবুকি দিছে যে এই দেশত এহেঁতৰ মাটি বুলি আজি অসমতে অসমীয়া মানে এই দুৰ্দশা আমি এইটো একদম গৰিহণা দিছোঁ অসম জাতীয় যুৱছাত্ৰ পৰিষদ মৰিগাঁও আঞ্চলিক সমিতিৰ পৰা অসম চৰকাৰক আমি দাবী জনাইছোঁ যে অতি সোনকালে এই দিশৈবিলি বনাঞ্চলটো নগা মুক্ত কৰিব লাগে কালি নগা এটা ক'লে যে এফালে নাহিবি তহঁতক মানা কৰিছে নহয় এফালে মানা কৰা নাই জানো অঁ বুলি ক'লোঁ তই নাহিবি আৰু খুৰীটো নাকাটিবি এইফালে নাই তহঁতক ক'ব নহয় খুৰি চুৰি কাটিছে বুলি আপোনালোকে ভাবিলে কি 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 কৰিবলৈ যায় এই খুৰি ল'বলৈ যাওঁ খুৰি ল'বলৈ যায় আপোনালোক আগৰ পৰা গৈ আছে নে খুৰি ল'বলৈ অঁ আগৰ পৰাই গৈ আছোঁ আমি প্ৰথমৰ পৰা জংঘলে কাটি আছোঁ তেতিয়া একো নকয় নহয় আপোনালোকক আগতে নকয় এতিয়া কালিৰ পৰা মানা কৰিছে আপোনালোকক পঢ়ালে নাযাবি এই মন্তব্য শুনালো টাইমেটৰ দৰ্শকসকলক শ্ৰমিক আৰু স্থানীয় লোকৰ মন্তব্য শুনাইছোঁ টাইমেটৰ দৰ্শকসকলক দুগৰাকীকৈ শ্ৰমিকে খৰি লুৰিবলৈ গৈছিল দিশয় ভেলিত আৰু দিশয় ভেলিত খৰি লুৰিবলৈ যোৱাৰ সময়ছোৱাতে নগা অস্ত্ৰধাৰী দুৰ্বৃত্তই ভাবুকি প্ৰদান কৰিছে